আপোনালোকৰ নেকি যদিহে আপোনালোকৰ সেয়া যিকোনো বেংকৰে একাউণ্ট নহওক কিয় তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ ত' বন্ধু বান্ধৱীসকল ভাল খবৰটো হৈছে এতিয়াৰে পৰা আপোনালোকে চৌবিছ ঘণ্টাই কৰিব পাৰিব আৰ টি জি এছ আৰু সেয়া আপোনালোকে অনলাইন প্ৰক্ৰিয়াৰে কৰিব পাৰিব আৰ টি জি এছ আৰ টি জি এছ মানে হৈছে ৰিয়েল টাইম ফাণ্ড ট্ৰাঞ্চফাৰ এই প্ৰক্ৰিয়াৰ জৰিয়তে আপোনালোকে দুই লাখতকৈ অত্যাধিক টকা কাৰোবালৈ শ্বেয়াৰ কৰিব পাৰে বা কাৰোবালৈ প্ৰদান কৰিব পাৰে আৰু সেই ক্ষেত্ৰত আপোনাক এটকাও এক্সট্ৰা টেক্স লোৱা নহয় আৰু বন্ধু বান্ধৱীসকল আৰ টি জি এছৰ প্ৰক্ৰিয়াটো আগতে অনলাইন ব্যৱস্থাৰ দ্বাৰা কৰা হোৱা নাছিলে কিন্তু দুই ডিচেম্বৰৰে পৰা আৰ টি জি এছ প্ৰক্ৰিয়াটো অনলাইন জৰিয়তেও কৰিব পাৰিব সেয়া চৌব্বিছ ঘণ্টাই কৰিব পাৰিব এইটো এটা খুবেই ভাল খবৰ ৰিজাৰ্ভ বেংকে জাননী জাৰি কৰিছে এই খবৰটো গতিকে বন্ধু বান্ধৱীসকল আপোনালোকৰ যদি বেংকৰ একাউণ্ট আছে তেনেহ'লে আপোনালোকৰ বাবে এইটো এটা খুবেই ভাল খবৰ তো ইমান এটা ভাল খবৰৰ বাবে লাইককেইটা কিন্তু নকৰাকৈ নাথাকিব তো বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ বাবে এনেধৰণৰ বহুতো খবৰ আনিছোঁ গতিকে ভিডিঅ'টো চাই দিব শেষলৈকে লগতে লাইক এটা কৰি দিব লাইকৰ টাৰ্গেট ৰাখিছোঁ এহেজাৰটা বন্ধু বান্ধৱীসকল আপোনালোকে যেতিয়া চহৰ এৰিয়াত কেতিয়াবা ঘূৰিবলৈ যায় তেতিয়া হয়তো আপোনালোকে দেখে যে বাইক বা গাড়ীসমূহ ৰাস্তাৰ কাষত ৰখাবলৈ লোৱাত আপোনালোকক প্ৰয়োজন হয় পাৰ্কিঙৰ পইচা নহয় জানো দহ টকা বিছ টকাৰ প্ৰয়োজন হয় সেয়া আমাৰ নৰ্থ লখিমপুৰতো প্ৰয়োজন হয় দহ টকা পৰ্যন্ত এখন বাইক ৰাখিলেই কিন্তু বন্ধু বান্ধৱীসকল পৌৰ নিগমৰ তৰফৰ পৰা এটা সীমিত পৰ্যায়ৰ এমাউণ্ট বান্ধি দিছে আপোনালোক সকলোৰে বাবে যিমানবোৰ নেকি পাৰ্কিং প্লেট আছে সকলোবোৰ পাৰ্কিং প্লেটফৰ্মে যদি দুঘণ্টালৈকে কোনো এখন বাইক ৰাখে তেনেহ'লে কেৱল পাঁচ টকাহে ল'ব লাগিব যদি দুঘণ্টাতকৈ বেছি ৰাখে তেনেহ'লে দুঘণ্টাৰ পাৰ হৈ যোৱাৰ পাছত প্ৰত্যেক ঘণ্টাতে পাঁচ টকাকৈ ল'বলৈ জাননী জাৰি কৰিছে মানে আপোনালোকৰ ঠাইডোখৰত যদি বৰ্তমান সময়ত অবৈধভাৱে বেছিকৈ টকা লৈ আছে পাৰ্কিঙৰ বাবে তেনেহ'লে সেইটো এটা আইনগতভাৱে নন্দনীয় কাৰণ পাঁচ টকাহে ল'ব পাৰিব দুঘণ্টাৰ কাৰণে যদি বাইকখন ৰাখে বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু জীৱন লক্ষ্য যোজনাৰ বিষয়ে শুনিছেনে নাই শুনা যদি নাই শুনা মই কৈ দিছোঁ শুনক যে এটা আঁচনি তৈয়াৰ কৰা হৈছিলে যিটো আঁচনিৰ নাম হৈছে জীৱন লক্ষ্য যোজনা আৰু এই যোজনাটোৰ অধীনত সাত লাখ টকাকৈ দিব বুলি বাতৰি প্ৰকাশ কৰা হৈছিলে হয়তো আপোনালোকে ফেচবুক ইউটিউব হোৱাটছআপ টুইটাৰ ইনষ্টাগ্ৰাম সকলোতে পাইছিলে যে জীৱন লক্ষ্য যোজনাটোৰ অধীনত প্ৰত্যেকগৰাকী নাগৰিককে সাত লাখ টকাকৈ দিয়া হ'ব কিন্তু বন্ধু বান্ধৱীসকল আপোনালোকক জনাব বিচাৰোঁ যে যিটো নেকি জীৱন লক্ষ্য যোজনাৰ বিষয়ে কোৱা হৈছে বৰ্তমান সময়ত ফেচবুক হোৱাটছআপ ইনষ্টাগ্ৰাম এই জীৱন লক্ষ্য যোজনা নামৰ কোনো যোজনাই বৰ্তমানলৈকে চৰকাৰে ঘোষণা কৰা নাই আৰু কোনো লোককেই সাত লাখ টকাকৈ দিয়া নাই এই জীৱন লক্ষ্য যোজনাৰ নামত একাংশ দালালে বহু লোকৰ পৰা লাখ লাখ টকা লুটি লৈ গ'ল গতিকে আপোনালোকে কিন্তু এনেধৰণৰ চক্ৰান্তত নপৰিব চৰকাৰে বৰ্তমানলৈকে কোনো ধৰণৰ জীৱন লক্ষ্য যোজনাৰ নামৰ কোনো যোজনাই বনোৱা নাই তো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকক এটা সৰু অনুৰোধ কৰিব বিচাৰোঁ এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লুৰিণজ্যোতি গগৈৰ বিষয়েটো আপোনালোক সকলোৱে হয়তো জানে নহয় জানো তো লুৰিণজ্যোতি গগৈয়ে আচুৰ পৰা আনুষ্ঠানিকভাৱে অব্যাহতি ল'লে আৰু তেখেতে যিমান বছৰলৈকে থাকিব বা যিমান দিন থাকিব তেখেতে সিমান দিনলৈকে ৰাইজৰ হৈ কাম কৰি যাম বুলি তেওঁ প্ৰতিশ্ৰুতিবদ্ধ হৈছে বন্ধু বান্ধৱীসকল হাই মাদ্ৰাজা স্কুলসমূহ বন্ধ কৰি দিব বুলি ঘোষণা কৰিছিলে অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ ওপৰত লক্ষ্য ৰাখি উচ্চতম ন্যায়ালয়ে এখন শুনানিও জাৰি কৰাৰ কথা আছিলে কিন্তু বন্ধু বান্ধৱীসকল এটা সুখৰ খবৰ শিক্ষা সংসদে উল্লেখ কৰা তথ্য অনুসৰি হাই মাদ্ৰাজা স্কুলসমূহ বন্ধ নহয় বৰ্তমান মুহূৰ্তত যেতিয়ালৈকে হাই মাদ্ৰাজা স্কুলৰ এটা বিকল্প ব্যৱস্থা নোলায় তেতিয়ালৈকে হাই মাদ্ৰাজা স্কুলসমূহ বন্ধ নকৰে বুলি উল্লেখ কৰিছে শিক্ষা সংসদৰ তৰফৰ পৰা গতিকে এইটো এটা খুবেই ভাল খবৰ যিমানবোৰ হাই মাদ্ৰাজত পঢ়ি থকা ছাত্ৰ ছাত্ৰী আছে গতিকে ভিডিঅ'টো এটা লাইক নকৰাকৈ নাথাকিব যদিহে আপোনালোকে হাই মাদ্ৰাজা স্কুলত পঢ়ি আছে বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু কমেডিয়ান ভাৰতী সিঙক চিনি পায় নে নাপায় সেইগৰাকী ভাৰতী সিং যিগৰাকীয়ে নেকি আমাৰ কপিল শৰ্মা চৌত আগতে ধুনীয়া কমেডি কৰিছিলে ত' সেইগৰাকী ভাৰতী সিঙক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ এইকাৰণেই কৰা হৈছে তেখেতৰ ঘৰত নিচাযুক্ত সামগ্ৰী পোৱা গৈছে যেনে ড্ৰাগছ আৰু তেখেত সেৱন কৰে বুলিও উল্লেখ কৰা হৈছে আৰু তাৰ ওপৰত লক্ষ্য ৰাখি বৰ্তমান তেখেত আৰু তেখেতৰ স্বামীক পুলিচে আটক কৰিছে তো বনলী অকল এইকেইটাই হৈছে আজিৰ দিনটোত জনাবলগীয়া খবৰ পুনৰ এনে এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে বৰ্তমানলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম